তোরে ভাল বুঝিছ দিবাকর? ভাল আর মোর হে কইছ কি? ঠিকই কইছো। আরে অকলে আছ, খাইছ বইছ, যি ইচ্ছা তাকে করিছ। মোরহে আর তই ইমান দুঃখ করবলে তোর হয়েছে কি? পাস করে উলাইছ হে, দুদিন পিছত কাম সাম কিবা তো পাবিয়ে, আর তো এখন নকরিলেও চিন্তা নাই। চিন্তা নাই তহতে তো তেনেকৈ কবিয়ে, ঘৰত মা আৰু দেউতা, কিন্তু তেওঁলোকেওতো মোক গণ্ডিতে নধৰে। মই যে এটা কলেজ পাছ কৰা ল'ৰা, সেই কথাটো বুজিবলৈ চেষ্টা নকৰে। দেউতাটো জানই এটা দলৰ আঞ্চলিক সভাপতি, অসমতে পাৰ্টিৰ অৱস্থা নাই। ইফালে আমাৰ জনে এনেকুৱা এটা ভাব লৈ থাকে যেন গোটেই ভাৰতখনৰ চিন্তা যদি তেওঁ নকৰে দেশত মহাপ্ৰলয় হ'ব। হ'ব হ'ব, বাছখনো আহিবৰ হ'ল, মই গৈ থাকোঁ নেকি? আৰু তই যে দুদিন আহি থাকিলি, ভাল লাগিল, মই যাওঁ। যাৱ নেকি? যাবি দে। ঠিক আছে, যাওঁ। এতিয়া কণ্টা কটা কৰি দেখুৱাই কি হ'ব? এইবিলাক কথা পৰীক্ষাত পাছ কৰাৰ আগতে ভাবিব লাগে। আৰু কলেজ বুলিবলৈ সেইখন কেৱল ৰতনপুৰতহে আছে। ৰতনপুৰ? আপোনালোক ৰতনপুৰলৈ যাব নেকি? আমি জলকীয়া নাযাওঁ, তোমাক কেলে? মইতো কি কি কৈছোঁ মনত আছেতো, কাৰ লগত কথা পতাৰ দৰকাৰ নাই। কোনোবা টফিলোজন দিলেও নল'বি, কাৰো বিশ্বাস নাই। বাছত বহিবি, ৰতনপুৰত নামিবি, খুৰাৰাই কোনোবা এজনে পঠাব বুলি কৈছে। মোমায়ৰ নাম্বাৰটো মনত আছে নহয়? আছে আছে, তথাপি কচোন। 5401420। ৰতনপুৰলৈ যোৱা? তোমাৰ নাম মৰমী বুলি কোৱা নাছিলা জানো? মই কেতিয়া কৈছিলো? মোক এনেকৈ কথা সুধি নাথাকিব দেই। ঠিক আছে, আগতে 10-15টামান প্ৰশ্ন উত্তৰ দিয়া, তাৰপাছত বাৰু মই একো নোসোধো। 10-15টা? আপুনি পগলা নেকি? এতিয়ালৈকেতো হোৱা নাই। কি চিঞৰিছা কিয়? মই সৰুকৈ ক'লেও শুনিম নহয়। আচ্ছা, এই ৰতনপুৰত খুৰা ঘৰত যে থাকিম বুলি ক'লা, কোননো? নকওঁ, আৰু বেছি কিবা সুধি থাকিলে কিন্তু মই চিঞৰ বাখৰ কৰি মানুহ জমা কৰি দিম, কৈ দিছো। বৰাৰ কথা নক'ব বুজিছা, ইমান হাঁহিব নোৱাৰি। যিটো দলে মহেন্দ্ৰ বৰাৰ নিচিনা মানুহক শাখা সভাপতি পাতিছে, সেইটো দল ক'ত আছে মানুহে নাজানে বুলি কিয় ভাবিছা? বাহ বাহ, চালো আছা। সেইটোতো ময়ো জানো, পিছে তেওঁ আকৌ নিজকে বৰ এটা দেখুৱাই বৰ ভাল পায়তো। এইবাৰ বোলে পঞ্চায়ত ইলেকশ্যনত তোমালোকক এসেকা দিহে এৰিব। হয়নে? হওক দিয়া, নিৰ্বাচনলৈকে বেলুন ফুলোৱা দি নিজকে ফুলাই থাকক, তেহে ফলাফলৰ দিনা ফুটিলে ডাঙৰ শব্দ হ'ব। মনোজ আহিছে, ইয়ালৈ আহিছে যে। ল'ৰাটো ভাল বুজিছা, মাত্ৰ খংটো অলপ বেছি। এতিয়া ভাল ব্যৱসায়ো কৰিছে নহয়, ময়ো 2-4টা কাম পোৱাত অলপ সহায় কৰি দিছোঁ। কোন ভাল কোন বেয়া এইবোৰতো আজিকালি আমি ভাবিবলৈ বাদেই দিলোঁ। মহাদেউ, আৰ্জেণ্টলি মাতিলে যে, কিবা প্ৰব্লেম? তোমাৰ যদি অসুবিধা নহয় বাছ ষ্টেণ্ডৰ পৰা এপাক আহিব পাৰিবানে? বাছ ষ্টেণ্ড এতিয়া? মানে মহাদেৱ, মই চাইডলৈ এবাৰ যাব লাগিছিল। তেন্তে থাকক দিয়া, আজি আকৌ মৰমী আহিবতো। মৰমী মানে আপোনাৰ ভতিজা যে? তাই ইয়াৰ কলেজতে ভৰ্তি হৈছে নহয়। হয় নেকি? ভাল কথা, মই বাৰু তাইক লৈ আহিমগৈ। কিন্তু তোমাৰতো মহাদেউ, আপুনিতো মৰমী আহিব বুলি কোৱা নাছিল। ছোৱালী মানুহ আৰু আজিকালিতো জানেই দিন কালো ভাল নহয়। মই আহোঁ।
ইয়াকে কয় উদক ভেটা রক্ষা পতা কে আগবঢ়াই দিম নেকি? নালাগে, আপুনি যাওক। যাবতো পাৰোঁ, কিন্তু লাগেজৰ সৈতে তোমাৰ অসুবিধা হ'ব বুলিহে কৈছোঁ। হ'ব দিয়ক, ইমান চিন্তা কৰিব নালাগে। খুৰাই কাৰোবাক পঠাব। পঠাব? কেতিয়া পঠাব? বেলি দুবাৰ পাছত। তুমি মোক ভুল বুজিছা। তোমাৰ মামীয়েৰে কোৱাৰ দৰে মই লুজন চুজন দিয়া মানুহ নহয়। তুমি আমাৰ গাঁৱলৈ আহিছা, কিন্তু সেইখিনি পাবলৈ এতিয়াও 5 কিলোমিটাৰমান বাকী আছে। ব'লা, মই তোমাক আগবঢ়াই দিম। আৰে ব'লা ব'লা। ঐ, ভালকে ক'লেতো তহঁতে কথাবোৰ বুজিয়েই নাপাওঁ। আৰু শুন, মাটিখিনিতো আমি এনে বিচৰা নাই, ভাল দাম এটা পাবি। মাটি বেছি আমি খাম কি? বজাৰ বস্তুটো হাতেই দিব নোৱাৰোঁ। ঘৰৰ চাউলকেইটা আছে কাৰণেহে পেটটো পূৰাই আছোঁ। এই বৰ চাউলৰ কথা ক'বলৈ আহিছা হা? আৰু মাটি কোনে কিনিব বিচাৰিছে জান নহয়? ভালে ভালে টকা লওঁ আৰু মাটিখিনি এৰি দে। নহলে ৰবহে বৰবৰা, এতিয়াই সব কথা কোৱাৰ দৰকাৰ নাই নহয়। আৰু শুন নবীন, মাটিখিনিতো তোৰ যাবই, কাৰণ যোনে বিচাৰিছে তেওঁৰ লগত তই যুঁজিব নোৱাৰিবি, বুজিছ? গতিকে কাগজ পত্ৰত চহী কৰি মোৰ হাতত দি যাবি। হেল্ল', কোন? অ মহাদেৱ। কি ও, বাছ পালেহি? ওৱে বল বল বল। ভাগৰ লাগিছে নেকি? নাই লগা, বলক। ৰবা, এইবাৰ আমি এইফালেহে যাম। চমু বাট, শ্বৰ্টকাট, আহা। কথা নকব বুলি কৈছো নহয়। কথা কম কাৰ লগত? সেইকাৰণেতো গান গাব খুজিছো। জানিব পাৰোনে সুখী, সুধিব পাৰোনে নামটোনো কি? মিছাকৈ নকবা সুখী, সুধিছো মৰমেৰে। মা দেউতা আছেনে, ককাই ভাই আছেনে? জানিব বিচাৰো পৰিচয় তোমাৰে, ঘৰত বাৰু তোমাক মাতে কি নামেৰে? পঢ়ি আছা ক'ত, কলেজত নে স্কুলত সখী? জানিবলৈ দিবানে পঢ়া সামৰি? তুমি যদি কিবা কৰি আছা ক'ত বাৰু, কেনেকে? তুমি বাৰু বয়সত মোতকৈ সৰু নে? জন্মদিন তোমাৰ বাৰু কেতিয়া ক'বানে? ইমান ধুনীয়াকৈ কোনে সৰজিলে? বৰ বেয়া কথা হ'লে, মিছাতে তোমাৰো কাম বন ঘটি হ'ল। সেইবোৰ থকচোন মহাদেউ, কিবা কাৰণত আহিব নোৱাৰিলে চাগে। এটা কাম কৰোঁ দিয়ক, তাইক একেবাৰে মমায়েকৰ ঘৰৰ পৰাই লৈ আহোগৈ। খুৰা! তই? অঁ, খুৰী পাকঘৰত আছে নেকি? মই তালৈকে গৈছোঁ বাৰু। কিন্তু নহল খুৰী, অ খুৰী।
খুড়ী থথ কাম বনৰ কথা পাতিবলৈ গৈছিল। এই বৰাৰ আগত মিছা কথা কবলৈ নাহিবি দেই। এই ঘৰখনত ইমানবোৰ কাম থাকোঁতে এওঁ আকৌ লগৰ লগত লেটি ল'বলৈ গৈছিল। ঘৰৰ কাম মানে? দেউতাৰে চাগে নিজৰ ভাগৰ কামৰ তুৰহতাই কিছুমান কৰাব খুজিছে। হেৰি, আপুনিনো তাক ভালকৈ বুজাই নিদিয়ে কিয়? কওঁ ৰবা। জান, ক'ত যাও তই? তইতো জানই দেশখনত এতিয়া বিৰোধী পক্ষৰ শাসন চলিছে। চলিছে, ভোটত জিকিছে কাৰণে দেশখন চলাইছে। তাতে মই কি কৰিব পাৰোঁ? ৰহ, তেনে ক'লেই নহ'ব ন। ভোটত হাৰিলো বুলিয়ে দলৰ যুৱ শক্তি মানে তহঁত হাত খাব দি বহি থাকিবি নেকি? জান, দেউতাৰে কিবা এটা সুধি আছে নহয়। ৰবাহে, বক্তৃতা দিওঁতে মাজে মাজে এইবোৰ কথা সোধা হয়, কোনেও উত্তৰ দিয়াৰ প্ৰয়োজন নাই, বুজিছা? হ'ব, যুৱ শক্তিয়ে হৈছে আমাৰ দলৰ মূল শক্তি, আৰু এই শক্তি আমি বঢ়াম বঢ়াম বঢ়াম। শান্তি, শান্তি! এই বৰাৰ পুতেক কলে গ'ল? দেউতা হল বুলি আৰু কিমান ভাষণ শুনিবি, মোক যুৱ শক্তিৰ কথা কয়। তেওঁ ভাবিছে মই তেওঁ ল'ৰাৰ কাৰণে পলিটিক্স কৰিম। নকৰ নেকি? তেন্তে কি কৰিম বুলি ভাবিছ? কিবা এটা বিজনেছকে কৰিব পাৰ। তাকে ভাবিছোঁ, এইবাৰ এটা বেলেগ কামত হাত দি চাওঁ বুলি ভাবিছোঁ, কিন্তু বিজনেছ নহয়। তেন্তে মই প্ৰেমত পৰিছোঁ, বুজিছ? কি কৈছ তই? আৰু প্ৰেম হঠাৎ ক'ত পালি? কি প্ৰেম? নহয় ৰ, ছোৱালী। ইয়াত ক'ত আছে? খুৰাকৰ ঘৰত, বৃন্দাবন শইকীয়া। কি ক'লি? বৃন্দাবন? বৃন্দাবন শইকীয়া, বৃন্দাবন শইকীয়াক ইমান খাতিৰ কৰাৰ কোনো দৰকাৰ নাই। তাৰ পাৰ্টিটো পাৱাৰলৈ অহাৰ বাবেহে তাক মই সহায় কৰিছিলোঁ, কিন্তু এতিয়াতো আমি চিধা চিধি মিনিষ্টাৰৰ লগত কথা পাতিব পাৰোঁ। প্ৰথমতে নবীনৰ কামটোত জোৰ দে। তেওঁ দিনটোত 3-4 বাৰকৈ ফোন কৰি আছে। কামটো হ'বই, লওক এতিয়া। কিন্তু দেউতা, বৃন্দাবন শইকীয়াকো অলপ খাতি কৰি থাকিবই লাগিব। মানে কাইলৈ আমাৰ মন্ত্ৰী চকীখনত আন কোনোবাও বহিব পাৰে, তেতিয়াতো আকৌ মহাদেউৰে কাষ চাপিব লাগিব। কথাটো অৱশ্যে হয়। প্ৰথমতে নবীনৰ কামটো ফটাফট কৰি ল, হয় ভাল ভাৱেৰে নহয় বেয়া ভাৱেৰে। ৰচুন্দ্ৰ, লওঁ বুলিয়ে তোৰ মাটিখিনি আনে কাঢ়ি ল'ব পাৰিব নেকি? দৰকাৰ হ'লে পুলিচ থানালৈ যাব লাগিব। ৰতনপুৰ কিবা প্ৰতাপ ঠিকাদাৰৰ ল'ৰা কথা মতে চলিব নেকি? সেইকাৰণেতো ভয় খাইছোঁ, আমাক সহায় কৰোঁতাওতো কোনো নাই। ঠিক আছে, তই এতিয়া যা। মাত্ৰ কোনো কাৰণতে যাতে তোৰ মাটিৰ কাগজ পত্ৰ মনোজৰ হাতত নপৰেগৈ এই কথাটো মনত ৰাখিবি। ঠিক আছে। অপাই, মনোজকো আমাৰ কিহৰ কিটো হ'বগৈ? ইয়াতে যে সেই ঠিকাদাৰটো আছে, কি জানো আছিল নামটো?
অঁ প্ৰতাপ চৌধুৰী, তেওঁৰে পুতেক। ল'ৰাটো কিন্তু বৰ ভাল নহয় বুজিছ? ভাল নহয় মানে খুৰী? গুণ্ডা, গুণ্ডা পাৰ্টিৰ চৰ্দাৰ বুজিছ? খুৰাৰে চাগে ভয়তেহে তাক আমাৰ ইয়ালৈ আহ যাহ কৰিবলৈ দিয়ে। ইচ, খুৰাই আকৌ মোক আনিবলৈ সেইজনকহে পঠিয়াবলৈ পাইছিল নে? ভাগ্যে মই এইজনক লগ পালোঁ বুলিহে। ইজন ইজন কোন? কেলে মোক ঘৰত আগবঢ়াবলৈ অহাজন আকৌ। অ', কিন্তু নামটোহে জানো কি আছিল, সুধিবলৈকে নহ'ল। বাৰু হ'ব দে, মই ৰেখাক কৈ থৈছোঁ, তই কাইলৈ তাইৰ লগতে কলেজলৈ যাব পাৰিবি।
কি হল? ভয় লাগিছে ও। কিবা হয়? থ ইমান ভয় কৰিলে কেনেকে হ'ব? এনেও আমাৰ ইয়াত ৰেগিং চেগিঙৰ প্ৰবলেমেই নাই। এতিয়া বল, মোৰ 10টাতে ক্লাছ এটাও আছে। ৰবি, খুৰাক মাতটো লগাই যাওঁ। কি হল? তহঁত যোৱাই নাই যে? খুৰাক মাতটো লগাই যাওঁ বুলি ভাবিছো। হ'ব দে, খুৰাৰক আৰু এতিয়া ক'ত লগ পাবি? কাইলৈ কোনোবা মন্টু আহিব নহয়, তহঁত যা। আহোঁ তেনেহ'লে। এই বৰা এনেই কথা নকয় বুইছো। ৰ পনপনাই এই গাঁওখনত ঘূৰি ফুৰিলে তোৰ কিটো লাভ হ'ব? তাতকৈ আমাৰ অফিচতে বহচোন, গৈ ভাল দুটা কথা শিকিবি। শিকিবলৈ এবাৰ গৈছিলোঁতো, কিন্তু অফিচটোত কোনোবা থাকিলেহে। বাৰাণ্ডাত ধনবহঁতৰ ছাগলীকেইটাই বান্ধি থোৱা আছিল। কি? আমাৰ অফিচৰ বাৰাণ্ডাত ছাগলী? অঁ, মই ঠিক বুজি পাইছোঁ। এইবিলাক সকলোবোৰ এই বিৰোধী পক্ষৰ ষড়যন্ত্ৰ। এই ধনবৰটোকো সেই বৃন্দাবনে ফুচুলালে যেন পাইছো। অ দেউতা, মিছাতে তেখেতকনো দুখ দিয়ে কিয়? আপোনালোকৰ দলৰ মানুহ অফিচলৈ নাহে কাৰণেহে। চুপ! কোন কোন নাহে মই চাই ল'ম নহয়। এইবাৰ নিৰ্বাচনত দেখিবি নহয় ৰাইজে শাসক দলক সৰিয়হ ফুল দেখুৱাই নে নেদেখুৱাই। জান দেখিছেনে, ভাল কথা আশাৰ শুনাৰ কাৰো ধৈৰ্য নাই। এইদৰে এইখন দেশত আৰু কি যে হ'ব? আরে কি হল, মই বাসত লগ পোৱাজন সৌজনে কেনেকৈ পাৰ হৈ গল দেখিলি? যেন মোক চিনিকে নাপায়। তই কাৰ কথা কৈছ? কিয়, হেই মাত্ৰ যে বাইকত পাৰ হৈ গল, তই নেদেখিলি নেকি? তোৰো যে কথা আৰু, বাইকত কিমানজন গৈছে আহিছে মই আৰু কিমানজনৰ হিচাপ ৰাখিম। ঐ হেৰি নহয়, কি তোৰ যে তেওঁৰ ওপৰতে চকু পৰিল, কথা কি? পৰিল মানে দেখিলো আৰু। চিনাকি মানুহ নহয় নেকি? অ, তোৰ চিনাকিজনৰ নাম বা কি? নাম জান, তই আহিলি যে এইটো সময়ত? অ মোমাইটি, মানে কাম এটা হোৱাৰ কথা চলি আছে। অ, তাকে এজনে ইয়াতে লগ কৰিম বুলি ক'লে। হেৰি চাহ খাবি নে? তেওঁ আহিলে একেলগে। এই তেওঁ আহিলেই খাম দিয়া, তুমি কাম কৰা। এই মোৰনো কি কাম অ', হাই দোকান খোলাৰ পৰা মাখিকে মাৰি আছো বুইছ। এই হেৰি কৰ, তই অকণ বহ হা। কি ভাবিলি? নাই, তেতিয়াহ'লে এয়াই তোৰ শেষ কথা? শেষ কথা আৰু কি, নিজৰ ভৰিত নিজে কথা মাৰিব নোৱাৰো নহয়। ঠিক আছে, ভালকে ক'লে নুশুন যেতিয়া, আমাৰতো আৰু উপায় নাই। কিন্তু শুন, ইয়াৰ পিছত যি হ'ব তাৰ বাবে কিন্তু তই আমাক দুখ দিব নোৱাৰিবি। ঐ মনত ৰাখিবি, উঠ। কাক কথা কৈছ তই? এই তোৰ নিচিনা কাষ্টমাৰ মোক নালাগে বুইছ। তোৰ একাপ চাহ লৈ দুঘণ্টা কথা পকতেই থকা কাষ্টমাৰ মোৰ দৰকাৰ নাই। কাষ্টমাৰ নালাগে হে,
দামোদর চমুৱাই কোনোদিন বেইমানি কৰা নাই আৰু নকৰে বুজিছ ওলা যাম আৰু তোৰ হোটেললৈ কেতিয়াও নাহো এই তোৰ নিচিনা কাষ্টমাৰ নালাগ হেৰ আহিলে আহিবি নাহিলে নাই বুজিছ কিন্তু এই দামোদর চমুৱাৰ দোকানৰ মিঠাই বদনাম কৰিবলৈ নাহিবি কথা কবলৈ আহিছ মই আহোঁ দে মোৰ মাইটি হেৰ যাওঁনে পিছে হেৰি তোৰ মানুহজন দেখোন নাহিলে তাকেহে কথাৰ ঠিক নথকা মানুহ আহোঁ দিয়া কিন্তু কম কি যদি মোৰ মতলব বেয়া বুলি ভাবে হৈ চা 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 কোজন চা ও জানদা তই চিনি পাও নেকি নেপাম সৰুৰে পৰা একেলগে ডাঙৰ হৈছো পাছে ক্লাছ ছিক্সৰ পৰা তো ভিনীয়েকৰ লগত থাকি চহৰত পঢ়িছিলো মাজে মাজে লগ পাওঁ কিন্তু কি হল ঐ একেবাৰে সময় মিলাই মিলাই বাইক চলিছে যে কথাটো কিন্তু গণ্ডগোলীয়া কি কিহৰ গণ্ডগোলটো দেখিলি বল এই এনেকুৱা আৰু কিটো হ'ব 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 ফুকুতে কলটো নপকে নহয় এটা কাম কৰিবি কাম আজি বাইকেৰে ক্ৰছে কৰিলি কাইলৈ সেইখন আগৰ পৰা ৰখাই থবি কিন্তু কিয় কৈছো ৰ তই আগতে অকণমান চাহ কৰচোন চাহ কৰিম মই কৰিবি তো কামৰ পৰা আহি ভাগৰে লাগে অ তই চাহ কৰ মই কাইলৈৰ বাবে প্লেনিংটো কৰোঁ আজিতো কি হ'ল বুলি সুধিবই তেতিয়াই চব কথা কৈ দিম নেকি যদি না কয় জানদা অ ৰেখা তোমালোক কৰবালৈ যোৱা নেকি আমি নাই ৰাতিপুৱাই ওলাই আহিছিলো ভাবিছো এবাৰ কলেজতে সোমাই যাওঁ মই মানে আচলতে এই বাইকখন বেয়া হ'ল জানা তাকে ইঞ্জিনটো গৰম হৈছে নেকি কি ক'লা আৰুনো কি বেমাৰ হৈছে যদি ধৰিবই পৰা নাই গেৰেজ এটালৈ নি মেকানিকক দেখুৱালেইতো হয় মিছাতে ৰোডখনত ৰৈ থাকি কি লাভ ৰেখা আমি যাওঁ ব'ল ব'ল ৰচোন জানদা এটা কথা কি জানা থাকি দিয়াটো চবৰে কাৰণে সহজ নহয় এই বাইকখনক দুখ দিয়াতকৈ সঁচা কথাটো কৈ দিলেওতো হয় বল বল পিছল খালে একেটা সময়তে আজি আকৌ দেখোন দেখোন এতিয়াহে আহিছ কিয় কি হ'ল কি হ'ল মানে হেৰি তোক লগ ধৰিবলৈ অহা মানুহজন ৰৈ ৰৈ 10 মিনিটমান আগতে গ'লগে গ'ল গ'ল বাদ দিয়া গ'ল যদি গ'ল আৰু কিয় তোৰ জানো কিবা কাম নাছিলে কামটো আছিলেই কিন্তু মোমাইটি তেওঁৰ কামটোৰ কাৰণে মই বাকীবোৰ কাম এৰিব পাৰোঁ নেকি বাকীবোৰ কাম বুলি ক'লিতো তাৰমানে মই ঠিকেই ভাবিছো তুমি এৰাও উপায় আই তোৰ বয়সৰ পৰাই এইখন বজাৰত বহিছো নহয় এই মোৰ ইয়াত বহি কোনে কিয় কালৈ বাট চাই মই চব বুজি পাওঁ বুজিছ মাইটি এই মই একো নকৰা কাম কৰা নাই বুজিছ পিছে হেৰি নহয় মোৰ আকৌ মনটোৱে খুটখুটাই থাকিব নহয় এই কোন কোন মানে তুমি এইবোৰ কি সুধিছা মই হ'লে একো বুজা নাই তাৰমানে তই ক'ব খোজা নাই হা পিছে ভাগিনৌ মোৰ আকৌ কৌৰৱ পাণ্ডৱ দুই পক্ষৰ লগতে ভাল হয়তো তোক মইহে সহায় কৰিব পাৰিম তেওঁৰ নাম মৰমী মৰমী মানে আমাৰ বৃন্দাবন শইকীয়াৰ ভতিজা মই কি কৈছিলো হে মই পিছে তোৰ মনটোহে জুখি চালো দেই পিছে
পক্ষই আকৌ কি মতামত দিয়ে? কি হল অকলে যে? তেওঁৰ ছুটি হোৱাই নাই নেকি? ছুটিটো হল, কিন্তু প্ৰতাপ ঠিকাদাৰ পুতেকে গাড়ী লৈ ৰৈ আছিল নহয়, জোৰ কৰি লৈ গল। কি, কোনোবা জোৰ কৰিলে বুলি গাড়ীত উঠি যাবগৈ লাগে নেকি? ভালেই হল, এতিয়াহে মই তেওঁৰ মনটো বুজি পালো। বাদ দিলো বুইছা, আজিৰ পৰাই বাটত মই ভৰিকে নিদিওঁ। হলনে নে আৰু কিবা বকিবলৈ বাকী আছে? এই আৰু কি কবাহে, মোৰ মাথাটোৱে কামেই কৰা নাই। ঠিক আছে, 4 বজাৰ পাছত ফিল্ডৰ ফালে পাক আহিবাচোন, মুকলি ঠাইটো, মূৰটোও ঠাণ্ডা হ'ব। আহিবা কিন্তু। ই ক'ব মাহীদেউ, আপোনাৰ ভতিজাকৰ যিহে লাজ, ঘৰৰ গাড়ীখনত উঠিব লাজ কৰেনে? লাজ কিয় কৰিবহে? অৱশ্যে ভয় কৰিবও পাৰে। তাতে আকৌ মামীয়েকে কৈ পঠিয়াইছে বোলে যাৰে তাৰে গাড়ীত নুঠিবি, আজিকালি আকৌ গুণ্ডা বদমা চবৰে গাড়ী থাকেতো। অৱশ্যে তোমাৰ কথাটো বেলেগ বুইছা, তাইতো ভালকৈ তোমাক চিনিয়েই নাপায়, তুমি কেনেকুৱা মানুহ তাই জানিলেহে। তুমি কিবা ভাবিছা নেকি? নাই মাহীদেউ, তেওঁ মানে মৰমী ঘৰত নাই নেকি? তুমি হবলা মৰমীক লগ ধৰিবলৈ আহিছা, তাকে নোকোৱা নাই কিয়, কিন্তু এতিয়াতো তাই ঘৰত নাই। ঘৰত নাই? এৰাহে ৰেখাহঁতৰ ঘৰলৈ গৈছে কিবা পঢ়াৰ কথা পাতিবলৈ। মই আহোঁ। এই ৰবা ৰবা, ময়ো ঘৰত অকলেহে আছো, তোমাৰ লগত কথা বতৰা পাতি সময়খিনি ভালদৰে কাটি যাব। বহা বহা। নাই নাই, আজি আৰু বহিব নোৱাৰো, বহুত কাম আছে, মই আহোঁ দিয়ক। মোৰ ঘৰত গাভৰু ছোৱালীৰ লগত গা খেলাবলৈ আহিছিল, এই বুঢ়ীমাৰ কথা পাহৰিলে হবনে? তেওঁ নাহে বুজিছ, কিন্তু মই কি কৰিম ক? সেইটোৰ স্বভাৱ চৰিত্ৰ ভাল নহয় বুলি খুৰীয়েও মোক কৈ থৈছে, মইতো ভয়তহে। হব আৰু, থচোন, এইটো কথাতে তেওঁ যদি তোক বাদ দিয়াৰ কথা ভাবিব পাৰে তই বাদ দিয়ে ভাল হব, তোৰ ওপৰত সিমান কোনো বিশ্বাস নাই যদি কিহৰ প্ৰেমটো কৰিবি অ। কিন্তু তই নিজৰ কথাটো কচোন, তই তেওঁ সঁচাকৈ ভাল পাওঁতো? তই কওঁতেই জানো মই ইয়ালৈ আহিবলৈ মান্তি হোৱা নাই, তাৰ পাছতো এই কথা সুধিছ যে। আচলতে চাবলৈহে আহিছিলো, মানে তুমিনো মোক ইয়ালৈ কিয় মাতি পঠিয়ালা? এতিয়া বুজিলাতো, কিন্তু আমাৰ হাতত বেছি সময় নাই, যি পাতিব আছে বেগ গেটে পাতি লোৱা। ৰেখা, এইটো কাম কিন্তু তই অকলে কৰিব লাগিব। মই কিবা ক'ব লাগিব জানো, এই যে বাছত প্ৰথমবাৰ লগ পাইছিলোঁ, তেতিয়া জানো তুমি বুজা নাই যে প্ৰথম দেখাতে মই তোমাক ভাল পাই পেলাইছিলোঁ। মই তোমাক বিয়া কৰাব বিচাৰোঁ। তোমাৰ একো আপত্তি নাইতো? যাৰহে তো পালতেজ ৰাখিছো সাঁচি, যিদিনা তোমাক আনি
খিরত দিমা কি আজি এ ভাবিবা সেইদিনা কি কবা মরমতে স্নেহতে আবেগতে যাব খুঁজে বই মরমর গভীর সাগরে বুকুলৈ তোমার মন না যায় নে তেনেখন নদীকে সাবতিলৈ কিমান মরম সুধিবলৈ পানী আনিব নোৱাৰো মই লাগিলেই বুলি প্ৰকৃত মৰমে যিখিনি বিচাৰে চাবা ভাবি কবা খুলি দিমানি হৈ যাব ছাৰ, মই আপোনাক কথা দিছোঁ নহয়। নাই নাই, আজি মই নিজেই যাম। হয় ছাৰ। নাই নাই, আপোনাৰ নাম কেনেকৈ ওলাব? মই সব বন্দোবস্ত কৰিছোঁ। হয় ছাৰ, হ'ব ছাৰ। শুনিলিতো জি প্রতাপ চৌধুরীর এটা কথা, গোটেই রতনপুরের মানুষ ভয়ত কপি থাকে, সেইটো মানুষের লড়া হয় তই। মই তো চেষ্টা করি আছো, পিছে বেশি জোর জবরদস্তি করলে যদি গুমর ফাঁক হয়ে যায়। এইফালে এইবার পঞ্চায়েত ইলেকশনত বৃন্দাবন শইকীয়াও তো উঠিব বিচাৰিছে। চুপ, তোর মুখত দেখুন তেওঁৰ নাম নুগুছাই হৈছে। তই তেওঁৰ ভতিজা ছোৱালীজনীক বিয়া কৰাব খুজিছ তো, কিন্তু সেই বুলি তই তাতে লেটি লাগি থাকি বাকী কাম কাজবিলাক বাদ দিবি নেকি? দেউতা, তাৰ মানে তোমাৰ কোনো আপত্তি নাই? নাই, কিন্তু তাৰ আগতে সেই কামটো কৰিব লাগিব। ৰতন ছাৰ, তই মোৰ লগত বল, নবীনক এবাৰ টুকুৰিয়াই চাব লাগিব।
ঐ কি হল, তই মোৰ কথাবোৰ বিশ্বাসেই কৰা নাই নেকি? নাই নাই, বিশ্বাস কৰা নকৰাৰ কথা নহয়, কিন্তু তই হয়তো এটা কথা ভবাই নাই। মই মৌৰা চৰাই পাৰ্টিৰ মহেন্দ্ৰ বৰাৰ ঘৰলৈ গোলাপ ফুল পাৰ্টিৰ বৃন্দাবন শইকীয়াই ভতিজা ছোৱালীক বিয়া দিব দিব জানো? কিয় নিদিব? আৰে মই বা মৰমী, আমিতো কোনো এটা পাৰ্টিতে নাই। তাতে কি হ'ল, আজিকালি পলিটিক্স বাদ দি একো কামেই নহয় বুজিছ? তাতে এবাৰ তোৰ দেউতা আৰু মৰমীৰ খুৰাকৰ যুঁজ। এই তেওঁলোকে যি কৰে কৰি থাকক, এবাৰ কৈ চাম, মানি ল'লে ঠিক আছে, নহ'লে নহ'লে কি কৰিবি? কিবা বাজে চিন্তা কৰিছ যদি বাদ দে, তাতকৈ ভাব সন্ধিৰ বাঁহ বুদ্ধিৰে কেনেকৈ কাটিব পাৰি। প্ৰতাপ ঠিকাদাৰ দেখোন নবীন, কি ভাবিলি তই? আপোনালোকে মোক বাৰে বাৰে কিয় জোৰ কৰি আছে? মোৰ এই মাটিখিনিৰ বাহিৰে অইন একোৱেই নাই। আপোনালোক ধনী মানুহ, ইচ্ছা কৰিলে এনেকুৱা 10 টুকুৰা মাটি ল'ব পাৰিব। পাৰিম, কিন্তু আমাক তোৰ মাটিখিনিহে লাগে। আৰু তই কি জোৰ কৰাৰ কথা কৈছ? আমিতো একো কৰাই নাই। তইতো জানই মই কেনেকুৱা মানুহ, মই যেতিয়া কিবা এটা বিচাৰো তাক নাপালে জোৰ কৰি আদায় কৰি লওঁ। কথাৰে নহ'লে এনেকৈ। যদি ধৰা পৰোঁ? এদিনটো ধৰা পৰিবিয়েই, কিন্তু কামটো যদি তাৰ আগতেই হৈ যায় কোনে কি কৰিব পাৰে? ঐ কি কওঁ, কাইলৈৰ পৰা কামত লাগি যাওঁ? মাৰক, গুলি কৰক মোক, খাবলৈ নাপাই মৰাতকৈ গুলি খাই মৰো, মানুহে অন্ততঃ বুজি পাব প্ৰতাপ ঠিকাদাৰ আচলতে এটা খুনি, এটা ডকাইত। এই চুপ, তাক কাক ডকাইত বুলি কৈছ? হা, কাক ডকাইত বুলি কৈছ? চাল সিঙা ভিকো, চালা ভাল কথা এটা কৈছে আৰু তই? উঠ উঠ উঠ, সহি কৰ, সহি কৰ, ইয়াতে নকৰো, সহি নকৰো, সহি কৰ, ইয়াতে মই কোনো কাগজত চহী নকৰো, নকৰ, সহি কৰ কৈছো নহয়, নকৰো, নাই নকৰো, সহি নকৰ, তো নকৰো, তোৰ বুঢ়াঙলি কাটি হাতত চাপ পাব লাগে তো, হে স্যার, হাতেটো দিয়ক স্যার, মই ইয়াক ইচ্ছে গুলি কৰি দিওঁ, হাতেটো দিয়ক স্যার, হাতেটো দিয়ক স্যার, এই কি হৈছে? আপুনি এই গুণ্ডাটোৰ লগত আপুনি ইয়াত কি কৰিছে? মই যিয়েই নকৰো কিয় তাত তোমাৰ কি হ'ল? মোৰ মানুহৰ গাত হাত দিছা, হা? জেলত থাকিব মন? আপুনি মোক জেলত ভৰাব? আচৰিত কথা, আপোনাকতো মই ঠিকাদাৰ বুলিহে জানিছিলোঁ, পুলিচত ভৰ্তি হ'ল কেতিয়া? এই চুপ, ঐ প্ৰভু ভক্ত কুকুৰৰ দৰে ঘেংকৈ নুঠিবিচোন, ভালকৈ চা কিমান মানুহ গোট খাইছে, গাই প্ৰতি এচৰকে পৰিলেও ডাক টিকেটৰ দৰে চেপেটা হৈ নবীনৰ চোতালত পৰি থাকিবি। যাওকগৈ ছাৰ, আধা পিটিকৈ থকা মানুহৰ আকৌ খং উঠিলে গালৈ 10টা হাতীৰ জোৰবল আহি যায়, ভৱিষ্যতে কথাটো মনত ৰাখিব। চিন্তা নকৰিবি, আমি আছো। কেলে মনে মনে থাকিব হে, ৰজাঘৰীয়াত জোৰ দেখুৱাবলৈ আহিছে? এই কেমেৰা লোৱা ৰিপৰ্টাৰবিলাক দৰকাৰী সময়ত ক'ত থাকে? এইবিলাক কথা একেবাৰে ফুটি ফাটি যাব লাগে। ফুটি ফাটিয়েইতো গৈছে,
শুনিছো চৌধুৰী বোলে পুলিচৰ ওচৰলৈ গৈছে। পুলিচ? তেওঁ পুলিচৰ ওচৰলৈ কিয় গৈছে? পুলিচে তেওঁৰ ওচৰলৈ আহিব লাগিছিল। হেই, মই এইবোৰ কথা একো নাজানো হে। মুঠতে এটা কথা খাটাং, কিবা কাৰণত যদি এইবোৰ কথাত পুলিচ সোমাই নহয় তোমাৰ কিন্তু বদনাম হ'ব। মোৰ বদনাম হ'ব? ইলেকশ্যনৰ আগতে কিন্তু মোৰ বদনাম হবলৈ এই বৰাই নকৰিলো কি? তুমি একো কৰা নাই, তুমি একোৱে কৰা নাই, কিন্তু এই প্ৰতাপ চৌধুৰীক ধমকি দি কোনে খেদিলে? জয়ন্ত বৰাই নহয়নে? জয়ন্ত বৰা ওৰফে জান এই বৰাৰ ল'ৰা নহয় জানো? ডাঙৰ কথা হ'ল, কি কৰা যায় এতিয়া? নাই নাই নাই, এইবোৰ মানুহক বিশ্বাস কৰিব নোৱাৰি দেই। কিয়, কি হ'ল তোৰ? কি হ'ল মানে, চবে বৃন্দাবন শইকীয়াক দেউতাৰ শত্ৰু বুলি কয়তো, এইবোৰ চব মিছা কথা। মিছা কথা কি ক? আজি তেখেতৰ কাৰণেইতো মই এতিয়াও ঘৰত আছো। প্ৰতাপ চৌধুৰীয়েতো পুলিচ আনিব খুজিছিল, তেখেতে যিটোহে ধমক দিলে। ধমক দিলে? এই শইকীয়াই পুলিচক ধমক দিব পৰা হ'লনে? মইতো ৰবাহে, বিনা কাৰণত ভাল মানুহ এটাক দুখ নিদিবা। ধমক পুলিচক নহয় চৌধুৰীকহে দিলে, বোলে তোমাৰ নিচিনা মানুহটোৱে গুণ্ডামি কৰিছা। এতিয়া পুলিচ মাতি একেখন গাঁৱৰে সৰল মানুহ এটাক লটি ঘটি কৰিব খুজিছা? খবৰদাৰ, চুপচাপ ঘৰলৈ যোৱা, নহলে মই হাইকমাণ্ডত ৰিপৰ্ট কৰিম। বৃন্দাবনে মোৰ কথা তেনেকে কৈছে? নহলে মই মিছা কথা কৈছো নেকি? বোলে পুলিচ মাতিলে কি হ'ব? তেওঁ দলৰ সভাপতি হোৱা কাৰণেই দলৰ ভিতৰতে থকা প্ৰতাপ চৌধুৰীৰ নিচিনা বদমাচ মানুহক ডিঙিত শিকলি লগাই থ'ব নেকি? ৰচোন ৰ, এইবোৰ কথা বাৰু মহেন্দ্ৰই কৈছেনে? কৈছেতো, অকল তেখেতেই নহয় পুতেকেও কৈছে। পুতেক মানে কি আছিল ল'ৰাটোৰ নাম? জান। সিও? সিটো এসব চৰাহে, বাপেকক একেবাৰে ৱাৰ্ণিঙেই দি দিছে নহয়, বোলে তহঁতৰ দলৰ কথা মোক নালাগে। কিন্তু বিনা দুখত যদি বৃন্দাবন ঘূৰাৰ বদনাম হ'বলৈ হয়, মই কিন্তু মৌৰা চৰাইক ধৰা কাউৰি বনাই দিম। আৰে, এইবোৰ কি হৈছে? আৰু ইয়াক আপুনি ঘৰৰ ভিতৰত সোমাব দিছে যে? দিছোঁ, ইহঁত মোৰ ঘৰৰ ল'ৰা, মোৰ চকুৰ আগত ডাঙৰ হৈছে। তাতে কি হ'ল? কি হ'ল কি হ'ল নহয়, এতিয়া হ'বহে। আপুনি নাজানে আমি কাৰ কাৰণে কাম কৰিছোঁ? এবাৰ যদি ফোন এটা কৰোঁ। ৰ'বাহে, বৰ চাৰ চাৰ কৰি নাথাকিবা, কথা গৈ মুখ্যমন্ত্ৰীৰ কাণত পৰিছেগৈ। এতিয়া চাগে মুখ্যমন্ত্ৰীয়ে তোমাৰ ছাৰক দগৰি আছে। হেল্ল', হয় ছাৰ, মই কৈছোঁ। হয় ছাৰ, কথাটো সঁচা, তেখেতে জোঁৱায়েকৰ নামতে ৰতনপুৰত এটা বিয়েৰ ফেক্টৰী খুলিব খুজিছিলতো। নাই নাই, পুৰণা নহয়, আগতে মৌৰা চৰাইৰ পাৰ্টিত আছিল। হ'ব ছাৰ, আপুনি হক কথাকে কৈছে ছাৰ, এইবোৰ মানুহৰ পৰা দলৰ ক্ষতি হৈছে। হ'ব ছাৰ। কাৰ ফোন আছিল মহাদেউ? মুখ্যমন্ত্ৰী ছাৰৰ। মই কি কৈছিলোঁ? তোমালোকৰ সেই ছাৰজনৰ পদবী গ'লেই, আৰু তোমাৰ দেউতাৰকো দলৰ পৰা এতিয়া বহিষ্কাৰ কৰা হ'ব। ছাৰ, বৰ বেয়া কথাটো হ'ল, আপোনাৰ ইলেকশ্যনত বৰ সহায় হ'লহেঁতেন। কি হ'লহেঁতেন, এতিয়াও হ'ব, মই নাই নেকি? মূৰ্খ। বাপৰে, তোমাৰ বন্ধুজনো কিন্তু কম নহয় দেই, সাজি সাজি ইমান মিছা কথাবোৰ ক'লে। ক'বই, কাৰণ ৰতনপুৰত যদি মোৰ কোনোবা সঁচা বন্ধু আছে, সেয়া কেৱল কৰ্ণ। কিন্তু এই গোটেইবোৰৰ জগৰীয়া তুমিয়েই। মই কি কৰিলোঁ? তুমি মোৰ লগত একেখন বাছত নুঠা হ'লে জানো এইবোৰ গণ্ডগোল হয়। বাৰু বাৰু, কিবা এটা হ'ব লগা আছিল, হ'ল আৰু, কিন্তু মোৰ ভাল লগা নাই জানা, এনেকৈ ইমান মিছা কথা এটা কৈ আমি জানো তেওঁলোকৰ ওচৰত পাপ কৰা নাই। পাপ নহয় মৰমী, যিবোৰ অসত্য কথাই কাৰো অপকাৰ নকৰে, তেনেকুৱা মিছা কথা ক'লে পাপো নালাগে। আৰু ভাবাচোন, আমাৰ ভাল পোৱাৰ কাৰণে যদি দুখন ঘৰৰ মাজত থকা শত্ৰুতা শেষ হৈ যায়,
তাতকৈ ভাল কাম আৰু কি হ'ব পাৰে। তুমি চাই থাকা, দুদিনৰ পাছত তোমাৰ খুৰাই আমাৰ বিয়াৰ প্ৰস্তাৱ মানি ল'ব। খুৰা, তুমি হয়তো পাহৰিছা, মই সৰুৰে পৰা মামাৰ লগতহে ডাঙৰ হৈছোঁ। মোৰ বিয়াত মামাৰো মতামত লাগিব, আৰু মোৰ মামা মৰমীক মই নিজৰ ছোৱালীৰ দৰে ডাঙৰ কৰিছো। তাইৰ বদনাম কৰাৰ আগতে এটা কথা মনত ৰাখিবি যে এই বিশ্বনাথ দত্তই কথাৰে নহয় হাতেৰে এইসব কথাৰ জবাব দিয়ে। এতিয়া যা, ইয়াৰ পিছত যদি মোৰ হাতত পৰ ঘৰলৈ চুচৰিহে উভতি যাব লাগিব। যা। আপোনাক মই আগতেও কৈছো যে এতিয়া আৰু এই মারপিটবোৰ বাদ দিব লাগে। আপোনাৰ এই স্বভাৱটোৰ কাৰণে পেচেৰী মৰমীজনীৰো পিআই ঠিক নহব। এই যোৱা যোৱা, বৰ কথাটো কবলৈ আহিছে। মৰমীৰ কাৰণে নিতৌ প্ৰস্তাৱ আহি আছে, পাতো বুলিলে মই এইবোৰ আগতে বিয়াখন পাতিব পাৰো। মই কালিলৈকে ৰতনপুৰলৈ যাম, আৰু যদি এনেকুৱা কিবা গম পাওঁ। শুনাচোন, বহুত দিন তোমাক লগে পোৱা নাই নহয়। আজিকালিতো তোমালোকৰ ঘৰলৈও যাব নোৱাৰো। কিয়? মন গলে আহিব, মইতো বাধা দিয়া নাই। জানো জানো, ৰবা। ঐ বৰবৰা, বৰবৰা, তুমি চাবিটো লোৱাচোন, আগবাঢ়া। মই খোজকাঢ়িয়ে মৰমীৰ লগত আগবাঢ়ো, যোৱা বলা। মই জানো তুমি যে মই অহাটো বিচৰা, কিন্তু লাজ লাগে হে। লাজ আৰু আপোনাৰ মানে? অঁ, লাগিবওতো পাৰে। এখেত কিবা মানুহ নহয় নেকি? কি? অঁ, মইতো মানুহেই, কিন্তু ডেকা ল'ৰা দিয়াচোন, সেইকাৰণে কাৰোবাৰ লগত হাঁহি মাতি কথা পাতিবলৈ মোৰোতো মন যাব পাৰে। কি হ'ল? আপোনাৰ মনোবাঞ্ছা পূৰণ কৰিছো আকৌ, হাঁহি মাতি কথা পাতিছো। অ' আচ্ছা, কিন্তু এই পলিটিক্সটোৱে মোৰ কাল হ'ল, বুজিছা? তোমাৰ ওচৰত আহিবলৈ নাপায়, যিটোহে দুখত তাচু, দেখিলেতো তোমালোকৰ সুমনি আহি ওলাব। আকৌ কি হ'ল? আমাৰতো শুনিয়ে সুমনিয়াই ওলালে, সেইকাৰণেতো মই তোমালোকক ভাল পাওঁ। আমাৰ একেলগে মৰমীকটো অলপ বেছিকৈ ভাল পাওঁ। এনেকুৱা লাগে যেন সদায় এনেদৰে গৈয়ে থাকিম, গৈয়ে থাকিম, গৈয়ে। ঐ, কি হৈছে? হোৱা নাই, এতিয়া হ'বহে। হ'ব? কি হ'ব? এই বিশ্বনাথ দত্তই এইবোৰ কথাৰ জবাব কথাৰে নহয় হাতেৰে দিয়ে। মানুহ তোৰ নাম কি? জানো, মই তাত নাছিলোৱে নহয়। চুপ চুপ চুপ, তই থকা হলে কি ডাল কৰিলি হেতেন? এই কুলাংগাৰৰ দৰে কলা চকু লৈ বৃন্দাবন শইকীয়াৰ কাৰণে আমাৰ ইমান লতি গতি হৈছে, অথচ আমি একো কৰিবলৈ পৰা নাই। বৃন্দাবন! মহাদেৱ মিছাতে কিয় দুখ দিছে? সেই মানুহটো যে হঠাৎ ক'ৰ পৰা ওলালহি! আইঅ, হাত নহয় যেন হাতোৰাহে। মনে মনে থাক, নীলাজ নিৰ্কট! বৃন্দাবনে যে তার ভতিজাকর কারণে তোর এই অবস্থা করেছে তাই বুঝা নাই মূর্খ? এজনী সামান্য ছোৱালীর কারণে মার খাই আহি ঘরত কেকায় গেথাই পড়ি আস, তারপিছতো
খবরদার আজির পৰা যদি সেই ছোৱালীজনীৰ পিছ লোৱা মই শুনো তোক মই ঘৰৰ পৰা বাহিৰ কৰি দিম। শুনিলিতো, গতিকে মৰমে চিন্তা এতিয়া বাদ দে। হেৰৌ, বিয়া কৰাব ছোৱালীৰ কিবা আকাল হৈছে নেকি? তই একো নতুন কথা কোৱা নাই। শুন বৰবৰা, এটা কথা মই কৈ দিছো, মৰমে যদি মোৰ নহয় আন কাৰো হ'ব নোৱাৰে। এইটো ভাল কথা নহয় হে বিশ্বনাথ, য'তে ত'তে তুমি হাত দুখন চলাই দিয়া কিয়। আৰু কি কৰিম ককাইদেউ, মই কাৰো লগত বেছি পৰ কথা চুবাই থাকিব নোৱাৰো। আৰু এটা কথা মই মন কৰিছো যে কিছুমান মানুহে মুখত কৈ হাতৰ লেংগুৱেজটোহে সহজে বুজি পায়। আৰুনো কি, এনে আৰু মানুহে যেনে কুকুৰ তেনে টাঙোন বুলি কয়নে? সেই ঠিকাদাৰৰ পুতেকটোক মোৰো দুপাতমান চৰ সোধাবলৈ মন গৈয়ে আছিল। হওঁতে তেওঁ আমাৰ বিশ্বই মোৰ মনৰ বাঞ্ছা পূৰ্ণ কৰিলে। চব বাবা বিশ্বনাথৰ মহিমা নব, নহলেনো মই কোন? যি কৰিছো চব বাবা ভোলা শংকৰেইটো কৰাইছে। মইতো সেইকাৰণে তোমাক খবৰটো দিবলৈ দৌৰি দৌৰি ওলাইছোহি। এইটোৱে সুযোগ, বৰদেউতাহঁতো ঘৰত নাই যেতিয়া মামাক একেবাৰে কাবু কৰি পেলোৱা। ৰবাহে, কেনেবাকৈ যদি তেওঁৰ হাত খোল খায়? একো নহয়, মাত্ৰ কথাকেইটা মনত ৰাখিবা। 1 নম্বৰ ভোলে শংকৰ, 2 নম্বৰ গুড়, আৰু 3 নম্বৰ বৰশী। কথাকেইটা মনত ৰাখিবা কিন্তু। ঠিক আছে, মই তেনেহ'লে উঠো। এইক মাতকচোন। মৰমি, অমৰমি, এই মামা যাবলৈ ওলাইছে। গৈছো খুৰী। আহিছে। মামা যোৱাই নেকি? এইয়া মই যাবলৈ ওলালো বুইছ, এই ককাইদেউ ক'লে অহা সপ্তাহত বোলে তহঁতৰ কেইদিনমান বন্ধ আছে, এই এবাৰ আহি যাবি নে মই নিবলৈ? নাই নাই, তুমি কষ্ট কৰি আহিব নালাগে, মই যাব পাৰিম। ঠিক আছে, মই তেনেহ'লে আহোঁ। এবাৰ আকৌ সেই মহেন কাইদেউকো মাত এষাৰ দি যাব লাগিব নহয়। মহেন্দ্ৰৰ ঘৰলৈ যাবা? হে ককাইদেউ, আপোনালোকৰ যুঁজখনৰ কথা মই জানো, পিছে ভিনদেউৰ বন্ধু আছিল নহয়, বৰ মৰমো কৰে, মাতষাৰ দি নগ'লে ভাল হ'ব জানো। ককাইদেউ, ঐ ককাইদেউ, আপুনি চিনি নেপালাতো, কত পাবা, তোমাকতো সৰুতেই দেখা, দেখাই হলাহে। তুমি জানো? মই জান। হেইয়া জান। আচ্ছা জান, তুমি বৰ অসময়ত পূজা কৰিছা যে। অসময়ত? কিন্তু মই বাৰু আপোনাক কি বুলি মাতো? মই মই মামা, বিশ্বমামা। অ' বিশ্বমামা, বাবাৰ আগত মূৰ দোৱাবলৈ আৰু সময় আৰু অসময়ৰ কথা ভাবেনে মামা? ভক্তবোৰৰ বাবেতো বাবাৰ দুৱাৰ দিনে নিশাই খোলা থাকে। বেছ বেছ, বৰ ৰং পালোহে। আজিকালিৰ দিনতো যে তোমাৰ দৰে ল'ৰা আছে, কিছুমানক দেখিলেতো মোৰ হাতৰ পিৰপিৰণি উঠে। তাকেই কওক, দেউতাই যে আপোনাৰ কথা কৈয়ে থাকে। হয় নেকি? কাৰোবাৰ ওপৰত খং উঠিলেই কয় বোলে আমাৰ বিশ্বনাথ হ'ব লাগিছিল, একেবাৰে নাকমুখ চেপেটা কৰিলেহেঁতেন। এই ককাইদেউৰ যে কথা, কিন্তু তেখেতক দেখা নাই যে। নাই, কালিয়ে বাইদেউহঁতৰ ঘৰলৈ গৈছে। অ', তেনেহ'লে ময়ো আহোঁ। যায়নে? সেইটো কেনেকৈ হ'ব, অন্ততঃ চাহ এটোপা নোখোৱাকৈ গ'লে দেউতাই মোক কথা নুশুনাকৈ এৰি দিব নেকি? আপুনি বহকচোন। ঠিক আছে ঠিক আছে। মোৰ বৰ ভয় লাগিছে জানো, মামাই যদি তেওঁৰ ফাঁকিবোৰ ধৰিব পাৰিছে আৰু তাৰ পাছত তেওঁৰ চকুটো যদি কলা পৰি সৰু হৈ যায়। ঐ, বেয়াটোনো কিয় ভাবিছ, এতিয়ালৈকে চাগে দুয়ো একেলগে বহি চাহো খাই আছে। গুড়, কিয় ঘৰ চেনি নাই নেকি? আছে, কিন্তু মামা জিভাৰ সোৱাদটোৰ কাৰণেহে মিঠাটো লাগে, নহ'লে চেনিও যি গুড়ো সি, কিন্তু গুড়ৰ উপকাৰিতাটো বেছি। উপকাৰিতা গুড়ৰ? আৰু কি, 1 নম্বৰত ই পেট চাফা কৰে, আৰু 2 নম্বৰত গুড় এনেকৈ খালে আপুনি সুদা চাহ খায়ো চাহ মিঠাই খোৱা বুলি ধৰিব পাৰে। অ', এই কথাটো মই ভবাই নাছিলোহে, ময়ো গুড়হে খাওঁ, চেনিয়ে ডায়েবেটিছ কৰেতো। হয়, বাৰু বাৰু,
চাহু খালো, এইবাৰ কিন্তু মই আহো দেই। আহক, ময়ো অলপ ওলাই যাম। যাবাতো, ডেকা লৰা, এই সময়ত আৰু ঘৰত সোমাই থাকিবানে? কথাটো হয়ো নহয়ো মামা, মই আচলতে কাৰো লগত মুখ চুপুটি মাৰিবলৈ নাযাওঁ। তেনেহলে মোৰতো চখ বুলিবলৈ এটাই আছে মামা, বিলখনত বৰশীটো পেলাই বহি থাকো। বৰশী? কি হ'ল? নাইহে, তোমাৰে মোৰে স্বভাৱৰ দেখিছো বহুত মিল আছে। আছে নেকি? কিন্তু মামা, মই হলে আজিলৈকে মাখি এটাও মাৰি পোৱা নাই। কি? বাপৰে, তুমি একেবাৰে বাঘৰ মুখতে হাত ভৰাবলৈ গৈছা, ধৰা পৰিলে কি হ'ব ভাবি চাইছা? সেইবোৰ তুমি ভাবা, মইতো দুই এদিনত বিশ্বনাথ মামাৰ ঘৰলৈ গৈ আছো, কৰ্দৈগুৰিলৈ। তুমি তুমি এইবোৰ কি বলিয়ালি কৰিছা জান? হয় নাখাবা, তোমাক নিজৰ কৰি লোৱাৰ পাছত এই বলিয়াটোও একেবাৰে ঠিক হৈ যাব। আৰু তোমাক মৰমেৰে উপচাই সি ক'ব। কি ক'ব, কি ক'ব জান? আহাচোন মৰম জান বিহুৰ তলিল, চোৱা চোৱা তোমালৈ হাতত আনি চুকি ল। আহাচোন মৰম জান বিহুৰ তলিল, চোৱা চোৱা তোমালৈ হাতত আনি চুকি ল। পাহাৰত ফুলিছে লাহতি কপ ফুল, খোপাত গুজিবলৈ মন হয় বিয়াকুল। পাহাৰত ফুলিছে লাহতি কপ ফুল, খোপাত গুজিবলৈ মন হয় বিয়াকুল। ও মৰম জান, মনৰ মাজত প্ৰীতিৰ নদীৰ উঠিছে ঐ বান। মনৰ মাজত প্ৰীতিৰ নদীৰ উঠিছে ঐ বান। ভাবাচোন মৰম জান অতীতৰ কথালৈ, কোনে কোনে লগ দিছিলে নদীৰ ঘাটতৈ। ভাবাচোন মৰম জান অতীতৰ কথালৈ, কোনে লগ দিছিলে নদীৰ ঘাটতৈ। বুকুত নেমাৰিবা বাহৰ চচা ভুল, জীৱনত কেতিয়াও কৰি পোৱা নাই ভুল। বুকুত নেমাৰিবা বাহৰ চচা ভুল, জীৱনত কেতিয়াও কৰি পোৱা নাই ভুল। মৰম জান সঁচা মৰম বুজাটোহে আচলতে টান, সঁচা মৰম বুজাটোহে আচলতে টান।
সি ঠিকে কৈছে তো, এবাৰ ভাবি চোৱাচোন। আগতে তুমি আৰু মহেন্দ্ৰ মিলি এই গোটেই সাতখন গাঁৱৰ ৰাইজক গোটাই লৈ এই ৰতনপুৰত ৰাঙলী বিহু পতা নাছিলা? এই তোমালোকৰ এই পাৰ্টিবিলাকে আমাৰ মানুহবিলাকক সেই একেবাৰে ভাগ ভাগ কৰি পেলালে, বুজিছা? সিদিনাটো আৰু মহেন্দ্ৰ বৰাই মোৰ ওচৰত চকু পানী টুকি টুকি তোমাৰ এই বৰাৰ চকুত পানী চকুলো কিয় হে? এই ইলেকশ্যনৰ আগতে কন্দা কটা আৰম্ভ হ'লেই নেকি? ৰ'বচোন, চমুৱাই আচল কথাটো ক'ব নহয়। ঠিক, বৰাই একেবাৰে খাটি কথাটো কৈছে, বোলে দামোদৰ চোৱাচোন, এই চৰাই চাপটো গাত মাৰি লোৱাৰ পাছৰে পৰা দেউতাৰ মৰাৰ শ্ৰাদ্ধটোৰ ঠগীত গোলাপ ফুল এটা দিব নোৱাৰা হ'লো, কেনেবাকৈ আকৌ সেই দলে বহিষ্কাৰেই কৰে বা কি কথা ক'বলৈ আহিছে? সেই শইকীয়া এই বৰাৰ কথা তেনেকৈ ক'ব কৈছেতো, ইটো বহুত কথা আপোনাক কোৱাই নাই। মই ক'বলৈ আৰু কি বাকী আছে? কেলৈ, তেখেতে কোৱা নাছিল বোলে সি মানে আপুনি এবাৰ মিছাতে পঞ্চায়ত ইলেকশ্যন খেলিব লগা হৈছে, পাৰ্টীয়ে দুভাগ নকৰা হ'লেতো মই মহেন্দ্ৰক বিধানসভালৈ পঠালোহেঁতেন। বিধানসভা? হয় মহাদেউ। তাৰ মানে কি মোক এই বৰাক এমএলএ কৰিব খুজিছে আৰুনো কি? হেৰি হেৰি শুনকচোন, মই আজি এমএলএ, হেৰি এমএলএ নহওঁতে ভেমটো চোৱা। তাৰ মনত যদি এইবোৰ ভাব আছেই তেনেহলে মুখত কিয় সি বিৰোধীৰ মুখাখন আঁৰি ফুৰিছে? আমাৰ দলৰ দুৱাৰ সকলোৰে বাবে সদায় খোলা আছে। আছে, কিন্তু কি লাভ? তোমালোকৰ অফিচলৈতো আজিকালি ছাগলীহে অহা যোৱা কৰে। ৰ'বাহে, এটাৰ পিছত এটা চক দি নাথাকিবা। তুমি কি কৈছিলা? মইনো ক'ত কি ক'লো, যি ক'বলগীয়া আছে সেইখিনি বৰাহে কৈছে তোমাক, বোলে আমাৰ বন্ধুত্ব এদিন ৰূপান্তৰিত কৰিম মধুৰ সম্পৰ্কলৈ। কিন্তু কি হ'ব, কণা গোসাঁই আকৌ তাক সেই ছোৱালী এজনীৰ বাপেক নকৰিলে নহয়, নহ'লে তাইক আমাৰ জানলৈ আনি পেলাই একেবাৰে দুইখন ঘৰ এডাল জৰীৰে বান্ধি পেলালোহেঁতেন। ইছ, তেখেতৰ মনটো যে ইমান ভাল, এই চৰাই গোলাপৰ নিচিনা উপমুখৰ পোৱালিবোৰে জটকুটৰ খায়। থোৱাহে, কিহৰ ভাল মনটো দেখিছা তুমি? মোৰ ছোৱালী নে? কিন্তু এইজনী ভতিজাজনী কিয়? তাইক বোৱাৰী কৰি নিলে দেখোন দুইখন ঘৰ এক হৈ যায়, কিন্তু পাৰ্টীয়ে ক'ত অনুমতি দিব? এতিয়া আন কোনোবাহে যদি এই অসম্ভৱক সম্ভৱ কৰিব পাৰে। হ'ব, বুজিছ, হৈ যাব। এটা কথাটো প্ৰমাণ হৈ গ'ল যে আচলতে এই পাৰ্টীৰ হেঁচাতহে দুইজনে শত্ৰু শত্ৰু খেলি আছে। সুযোগ এটা পালে কিন্তু দুইজনে গোবা মাৰি ধৰিব। আৰু এটা কথা কওঁ, তহঁত দুটাৰ বিয়াখনৰ আগতে যদি এই গোলাপৰ মৌৰাক বহিষ্কাৰ কৰি দিব পাৰি, তাতকৈ ভাল কথা কি থাকিব পাৰে? মোমাইটি চা, মাৰক আৰু মৰমীৰ খুৰীয়েকক মই এক প্ৰকাৰ হাত কৰিছোঁ, আৰু নবীনহঁতটো আমাৰ লগত থাকিবই, বাকী মানুহখিনিক খালি বেলেগে বেলেগে আমি লগ ধৰি বুজাব লাগে। কিন্তু মোমাইটি, মোৰ সমস্যাটো তাতে শেষ নহয়, বুজিছা? হে, মোমাইকটো বৰ একাচেকা, এতিয়ালৈকেতো মোক ভালে পাই আছে। আচ্ছা, কিন্তু কেনেবাকৈ আচল কথাটো গম পালে বা কি বিহু দেখুৱাই? এই ৰহ, তাৰ দৰৱ আছে নহয়। তই এটা কাম কৰ, তই কৰ্দৈগুৰিলৈ যা, তাত গৈ চিধাই তই তাইক লগ নধৰি, আৰু তেওঁ যে ভাল পাবৰ কাৰণে তই কিছুমান কাম কৰি আছ সেইটোও দেখুৱাই নিদিবি। আৰু আৰু কোন শুনো, এইটো জান নহয়নে? কিন্তু তুমি আহিলা কেতিয়া? অ' মামা,
মই ৰাতিপুৱাই পালোহি। ৰাতিপুৱাই পালাহি? অথচ মোৰ ঘৰলৈ নগৈ তুমি ইয়াত বহি আছা। মই আপোনাৰ তাত নামিম বুলিয়েই আহিছিলোঁ। পাছত ভাবিলোঁ মই আপোনাৰ তাত আছোহি বুলি জানিলে বৃন্দাবন শইকীয়াই যদি আপোনাক বেয়া পায়। সেইকাৰণে বন্ধু এজনৰ ঘৰতে আছোঁ। মোক বেয়া পাব কিয়হে? কিয় মানে? দুয়ো দুটা বিপৰীত দলৰ নেতা নহয় জানো? থোৱাহে, এই বিশ্বনাথ দত্তই এইবোৰ কথা মানিম বুলি তুমি কেনেকৈ ভাবিব পাৰিলা? মইতো এইবোৰ পাৰ্টি চাৰ্টি নামানোৱেই। তুমি আহিবা, বুকু ফিন্দাই মোৰ ঘৰলৈ আহিবা, চাওঁচোন কোনে কি কৰে। নাই, মই ধৰিব পৰা নাই ছাৰ। নাই নাই, একেদিনাই 250 মানুহে দল ত্যাগ কৰিছে। হয় ছাৰ। অঁ ছাৰ, হেল্ল' ছাৰ। কি হ'ল? ছাৰে উত্তৰ নিদিয়াকৈ ফোনটো থৈ দিলে তো। তুমি ইয়ালৈ কিয় আহিছা? আহিমেই তুমি। ভাল খবৰ এটা আছে, আপোনালোককতো দিবই লাগিব। মই দললৈ পুনৰ ঘূৰি আহিছো। কি কৈছো মই, মোকতো খাতিৰ কৰি মাতি অনা হৈছে। মই জানো, কিন্তু ৰতনপুৰ শাখালৈ উভতি আহিবলৈ সিমানখিনিয়ে যথেষ্ট নহ'ব। তোমালোকৰ দৰে একাংশ মানুহৰ বাবেই যে দলত ভাঙোন আৰম্ভ হৈছে সেই কথা ওপৰ মহলত কমেই পোৱা নাই। মই সভাপতিক এবাৰ লগ কৰিব লাগিব, তাৰ পাছতহে। এ মহাদেউ, কথাবোৰ মিছামিচিকৈ কিয় দীঘলীয়া কৰিছে? আৰু এতিয়াতো আমি আপোনালোকৰ আপুনি হম দিয়কচোন। পাহৰিছিলোৱে, ই আপোনালোকৰ মৰমীক বিয়া কৰাব খোজে। সেয়েহে ভাবিলোঁ ইলেকশ্যনৰ আগতেই বিয়াৰ দিন বাৰ ঠিক কৰি পেলাওঁ। আমাৰ ভতিজা ছোৱালীৰ বিয়াৰ দিন বাৰ ঠিক কৰিবলৈ আপুনি নিজকে কি বুলি ভাবিছে? আগতে তাইকে সোধক, আপোনাৰ গুণধৰ পুতেকক তাই বিয়া কৰাব জানো। এওঁৰ মতামত কিয় লাগিছে? নহয় মৰমী, তোমাৰ জানো কিবা ক'বলগীয়া আছে? আছে, মাত্ৰ এটা কথা। কোনোবা বদমাছ গুণ্ডা বিয়া কৰোৱাতকৈ মই চিৰকুমাৰী হৈ থাকিম। মই কিন্তু তোমাক আগতে ক'ৰবাত লগ পাইছো, কিন্তু ক'ত লগ পাইছো সেইটোহে মনত পৰা নাই। ময়ো ভাবি আছো, কিন্তু মনতহে পেলাব পৰা নাই। মামা নাই নেকি? আছে আছে। হেৰি, শুনিছেনে? অ, গৈছো ৰবা। হেইয়া জান, মই তোমাৰ কথাকে ভাবি আছিলো বুইছা। তুমি বা আমাৰ ঘৰলৈ কেতিয়া আহা? হেইয়া, আপোনালোকৰ ঘৰত হাজিৰ। এই বহা বহা। আচ্ছা জান, মহেন বাইদেউহঁতে বাৰু কিবা ভাবিছেনে? দেউতাহঁতে কি ভবাৰ কথা ক'লে বা মামা? কিয়, তোমাৰ বিয়া বাৰু কথা আকৌ? মোৰ বিয়াৰ কথা কিয় সুধিলে মামা? মানে আমাৰো ভাগিনেজনী আছেতো, তাইৰ বিয়াখনৰ বাবে মোমায়াৰ বৰ চিন্তা বুজিছা। তাইতো তোমালোকৰ তাৰ কলেজতে পঢ়ে। পঢ়ে নেকি? বাৰু, কিন্তু ইমান চিন্তা কিহৰ? বিচাৰিলে ক'ৰবাত নহয় ক'ৰবাততো। ক'ৰবাত কোৱা কিহে, তোমাৰ দৰে শিৱভক্ত গুৰৰ চাহ খোৱা বৰশী বোৱা ল'ৰা এটা ক'ত পাম? নে আমাৰ লগত সম্বন্ধ কৰিবলৈ তোমাৰ কিবা আপত্তি আছে? আপত্তি? বাৰু মোৰ আপত্তি নাই, কিন্তু কি লাভ? দেউতাকটো জানেই তেওঁৰ প্ৰথম চৰ্ত হ'ব বোৱাৰী কোনোবা মৌৰা চৰাইৰ ঘৰৰ হ'ব লাগিব। আমি অৱশ্যে বিহুৰ ভিতৰতে গোটেই ৰতনপুৰ অঞ্চলৰ পৰা এইবোৰ দল উৎখাত কৰাৰ কথা ভাবিছোঁ। ভাবিছাতো, তোমালোকে ভাবি থাকা, কিন্তু কৰ্দৈ গুৰিৰ পৰা মৌৰা আৰু গোলাপৰ চিনমোকাম নোহোৱা হ'ল বুলিয়েই ধৰি ল'ব পাৰা। কি কৈছ? মৰমী আৰু মহেন্দ্ৰ বুঢ়াৰ পুতেক, ই কেনেকৈ সম্ভৱ? আৰে সেইটোৱেইতো হৈছে, নিতৌ 100-150 মানুহে দল ত্যাগ কৰিছে, ইফালে আকৌ বৃহত্তৰ ৰতনপুৰত মুকলি বিহু পাতাৰ যোজা কৰিছে। যদি কেনেবাকৈ বৰা আৰু শইকীয়া হাত মিলাই, বাছ হৈ গ'ল জান আৰু মৰমীৰ বিয়া। দেই
জান আৰু মৰমীৰ বিয়া। এই বৰবৰা কি ভাবিছ তই? হাত মিলাব। এই বৰবৰা আমি থাকোঁতে এই ৰতনপুৰত তেনেকুৱা কিবা এটা হোৱাটো সম্ভৱ নে? জি দেখিছো। কি দেখিছ বৰবৰা? যদি বৃন্দাবন শইকীয়াই আমাৰ কথা মানি নলয়, ভতিজকৰ প্ৰিয় খাবলৈ জীয়াই থাকিবলৈ দিয়া নহ'ব। মোৰ চাফ কথা বুজিছ? হেৰি হেৰি, আপোনালোকে বুজিবলৈ চেষ্টা কৰকচোন। হেৰি মাষ্টৰ, ভাই সকলো গ'লেই দেখোন, মই আকৌ চাহ আনিব খুজিছিলোহে। চাহ কাক খোৱাবাহে? ৰজনী মাষ্টৰ, ভৱমণ্ডল, ৰামেশ্বৰ বায়ন, এয়া এশজনে দলত্যাগ কৰিছে। কৰিছেনে? এতিয়া হবলা আমি আৰু ইয়াত মৰা চৰাই ৰক্ষা হবগৈ লাগিব। কথাটো এই বৰায়ো ভাবিছোহে শান্তি। গাঁওখনক বাদ দি কেৱল দলটোক লৈ আমি জানো থাকিব পাৰিম, কিন্তু আমি যে অকলশৰীয়া হৈ পৰিছো তাৰ বাবে সেই শইকীয়াই দায়ী। বিহু পাতিবি? প্ৰতি বছৰে দেখোন বিহু বহাগী বিদায় এইবিলাক পাতিয়েই আছোঁ, এইবাৰ আকৌ ইমান ব্যস্ততা কিহৰ? ব্যস্ততো হ'বই লাগিব, এইবাৰ আৰু চুকে চুকে বেলেগ বেলেগ কোম্পানীৰ বিহু পতা নচলিব, ৰতনপুৰত এখনেই বিহু হ'ব লাগিব। তাতে যদি আপুনি সভাপতি হয়। মই? কিন্তু তোৰ বন্ধুৱে জানো কথাটোত সন্মতি দিব? কিয় নিদিব? আপোনাৰ নামটোতো জানেই প্ৰস্তাৱ কৰিছে। আচৰিত, বৰাৰ পুতেকে মোক সভাপতি পাতে? সি ক'লেহে মই বিশ্বাস কৰিম। সি কৰ্দৈগুৰিলৈ গৈছে, মোমায়েকৰ ঘৰলৈ। আচৰিত কথা, আমাৰ মৰমীওটো কৰ্দৈগুৰিত আছেগৈ, মোমায়েকৰ তাত। সেই বৰাৰটো তাত কোনো আপোন মানুহ নাই। হঠাৎ হঠাৎ আৰু কি মহাদেউ, আচলতে সি বিশ্বনাথ দত্তৰ নিমন্ত্ৰণ ৰক্ষা কৰিহে কৰ্দৈগুৰিলৈ গৈছে। বিশ্বনাথৰ নিমন্ত্ৰণ? অহাৰ বাবে আপুনি যাবলৈ ওলোৱা নাইতো? নাই নে, তেনেকৈ নাভাবি বাই, এতিয়াতো মন থাকিলেও থাকিব নোৱাৰো, বহুত কাম আছে। বেছ বেছ, কাম ক্ষতি কৰি থাকিব আমিও নকওঁ। তুমি তেনেহ'লে যাবাগৈ আৰু, আমিও উভতি যাওঁ ব'ল। ইমান সৰুকৈ কি কৈছানো? নহয় মানে মামী, এইবাৰ ৰতনপুৰত মুকলি বিহু হ'ব নহয়, তাকে। সেইটো এটা ভাল কাম হ'ব দেই। বাৰু তুমি এতিয়া যোৱা। বাৰু মামী, মই গৈয়ে মামাৰ 420 নম্বৰ খবৰ এটা দিম বাৰু। আৰু বাটত কোনোবাই লুজ চুজন দিলেও নেখাওঁ। তুমি তাৰ মানে ৰতনপুৰলৈ পঠিওৱাৰ দিনা যে আহোঁ দে মামী। এও তাৰ মানে তোক আগৰ পৰাই চিনি পায়, আৰু মোমায়েৰক হাত কৰিবৰ কাৰণে হে বৰশী চৰখী। ৰবাচোন, মই তোমাক সকলো কম নহয়। তুমি যাব খুজিছা যোৱা, কিন্তু য'ত সেই শইকীয়া থাকে তাত এই বৰা হ'লে কেতিয়াও নাথাকে। সভাপতি পাতিছে, তাতে কি হ'ল? আগতে সেই বৰাক কমিটিৰ পৰা বাহিৰ কৰা, নহ'লে কিন্তু মই নাই। বিহুটো হ'বই, কিন্তু তেওঁলোক দুজনক আমি একেলগে বহুৱাব নোৱাৰিলে তহঁতৰতো। ৰহ, মই যাওঁ, শেষবাৰলৈ চেষ্টা এটা কৰোঁ। আপোনালোকৰ সন্মতি নাথাকিলেও মই মৰমীক বিয়া কৰাব পাৰোঁ, কাৰণ আমাৰ লগত আজি গাঁৱৰ ৰাইজখন আছে, মৰমীৰ মোমায়েকহঁতৰ সন্মতি আছে। কিন্তু আমি বিচাৰিছোঁ আমাৰ মিলনে আপোনালোক দুজনকো এক কৰক, আমাক কোনো দল নালাগে। আপোনালোকৰ আশীৰ্বাদ থাকিলে আমিয়ে ৰতনপুৰক এখন জাকত জিলিকা গাঁও কৰিব পাৰিম। জাকত জিলিকা গাঁও কৰিবি তহঁতে? আৰু সেইকাৰণে বৃন্দাবন শইকীয়াৰ নিচিনা মানুহক দল ত্যাগ কৰিবলৈ তহঁতে উপদেশ দিবলৈ আহিছ? বিহুটো যাবলৈ দে, দেখিবি। তুমি মনে মনে থাকা প্ৰতাপ, তুমি মোক দলৰ কথা ক'ব নালাগে। এটা কথা মনত ৰাখিবা, মই থকা অৱস্থাত দলটোতো বাদেই তুমি এই গাঁওখনতো গুণ্ডামি কৰিব নোৱাৰিবা। ঐ, কোনে বাধা দিব আমাক? আপুনিতো নাজানেই কথা ভিতৰে ভিতৰে কিমান দূৰ আগবাঢ়িছে। আপোনাৰ হাততো এতিয়া এটাই ৰাস্তা, মৰমীক মোৰ লগত বিয়া দিয়ক আৰু আমাৰ লগত সন্ধি কৰক।
সন্ধি করি তোর নিচিনা গুন্ডা পদমাসর ভালে ভালে ওলাই যা নহলে চুপ বড় বেশিক মুখ নেমেলিবি এটাও তাত না থাকিব একে ঘুষায় তই মোর খুড়াক মার তার আগতে মই তোক কাটি দুসেও নকরিম বাহির বাহির হ বলে কইছো নহয় নহলে তুক সরি কোনো একটা বাড়িবি কই দিছো কোনো একটা বাড়িবি বল চল এটা নহলে গুলি দিবে এই এই মরবি মরবি চাবি কত মোলৈ পাহৰিলি হবলা তোক আজি আহ ওলাই আহ আহৰবি তোক আজি মই হেক কৰি দিম চব মোক ভালে ভালে যাবলৈ দে ঐ তোক যাবলৈ দিম আজি তই যে কৰিলি তাৰ বাবে তই জেললৈহে যাব লাগিব ঠিক আছে আগতে তোকে খতম কৰো মানুহ বলি হৈছ নেকি কি করব খুঁজছ তাই ও মই বলিয়া আছো মনু মনু মরমি যদি মোর না হয় আর কার হব না মানে জান মোর বাদ এই দে জান মনু জান মোর বাদ এই দে জান মনু এই দে এই দে হুরাদে মহেন বৃন্দাবন তোক তোক শত্রু জ্ঞান করা তেজবোৰ চাগে এবার ওলাই গলে নাকি ক মনে মনে থাকছো আগতে ভাল হইল আমি লড়াই পতা বিহুত দুয়ে ভাগ লব না লাগিব জানো আসুন মরম যান বিহুর তলিল সোয়া সোয়া তোমাল হাত টানি সুখিল আসুন মরম যান বিহুর তলিল সোয়া সোয়া তোমাল হাত টানি সুখিল পাহাড়ত ফুলিছে লাহতি কপ ফুল খোপাত গুজিবলৈ মন হয় বিয়াকুল পাহাড়ত ফুলিছে লাহতি কপ ফুল খোপাত গুজিবলৈ